সকল স্বাগতম জানাইছো মোর অন্য এটি ভিডিওলৈ। আজি মই মোর আলুখিনিত মই ফাঙ্গিসাইডৰ ব্লাইট বেমাৰৰ দৰব মাৰিছো, তাকে আপোনালোকক মই কোনটো দৰব মই ব্যৱহাৰ কৰোঁ আগতেও মাৰি আছো, তাকে আজি মই আপোনালোকৰ কাৰণে এটা ভিডিঅ' লৈ আহিছো। মই মাৰিছো UPLৰ এইটো সাফ হয়, এইটো ফাঙ্গিসাইডৰ দৰব। ইয়াত মানে ব্লাইট বেমাৰটো এইটো দৰবে অলপ ভাল, সেইকাৰণে মই আপোনালোকক এই দৰবটো কেনেধৰণে ইউজ কৰিব লাগে তাকে এই ভিডিঅ'টোৰ জৰিয়তে মই দেখুৱাম। আজি এইটোত সাফটো আপোনালোকে 1 গ্ৰাম 1 লিটাৰ পানীত দিব লাগিব। 1 গ্ৰামকৈ ব্যৱহাৰ কৰা হয়। ইয়াক এটা 15 লিটাৰ স্প্ৰেয়াৰত মানে এই 15 গ্ৰাম দি পিনে ঘূলি পিনে এইটো স্প্ৰেয়াৰ কৰা হয়। কেনেধৰণে মই স্প্ৰেয়াৰ কৰোঁ তাকে আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে দেখুৱাম স্প্ৰেয়াৰ কৰিব লাগে আৰু কেনেধৰণে ঘূলি লোৱা হয় সেয়া মই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে দেখুৱাম। মোৰ এইখিনি সম্পূৰ্ণ আলু হয়, এই আলুখিনিতে মই মাৰিম। আৰু যদি আপোনালোকৰ মোৰ এই ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যিসকলে মোৰ চেনেলটিলৈ নতুনকৈ আহিছে তেখেতলোকে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব বুলি মই আশা কৰিছোঁ। আহক এতিয়া মই কেনেধৰণে মাৰিছোঁ তাকে দেখুৱাইছোঁ। এইটো হৈছে 15 লিটাৰ স্প্ৰেয়াৰ। এই 15 লিটাৰত মই 15 গ্ৰাম মিলাই ল'ম। তাৰপিছতে মই এনেধৰণে স্প্ৰেয়াৰ কৰিবলৈ ওলাইছোঁ। এনেধৰণে মিলাই লোৱা হৈছে। এয়া 5 গ্ৰামকৈ মই মিলাইছোঁ, 3 বাৰ দিছোঁ, 15 গ্ৰাম হ'ল। এনেধৰণে আপোনালোকেও কৰি ল'ব পাৰে। বন্ধুসকল, মোৰ এতিয়া দৰব মৰা হৈ গ'ল। আপোনালোকে মোৰ ভিডিঅ'টো চাই পিনে অলপ হ'লেও উপকৃত হৈছোঁ বুলি ভাবিছে তেনেহ'লে আপোনালোকে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। যিসকলে মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেখেতলোকে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব বুলি মই আশা কৰিছোঁ। পৰৱৰ্তী ভিডিঅ'ত এটা লগ পোৱাৰ প্ৰতিশ্ৰুতিলৈ আজিলৈ ইমানতে বিদায় ল'লোঁ। ধন্যবাদ।